ইতিমধ্যে ৰিমলৰ যি প্ৰভাৱ সেই প্ৰভাৱ সকলোৱে দেখিছে। ৰিমলে বাৰুকৈ চুই গৈছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল কিংবা অসমক, আৰু অসমৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে ৰিমলৰ ধ্বংসলীলা কিংবা ৰিমলৰ তাণ্ডৱৰ এক পৰিৱেশ। ৰিমলে তাণ্ডৱ চলালে, তাৰপিছতে দেখিবলৈ পোৱা গৈছে হঠাৎ অভাৱনীয়ভাৱে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ, মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ, আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ পিছতেই আতংকিত হৈ পৰিছে লোকসকল। আৰু সমান্তৰালভাৱে ক'ব লাগিব, দেওবাৰৰ দিনটোৰ পৰা আজি পৰ্যন্ত, অৰ্থাৎ দেওবাৰৰ পৰা আজি বুধবাৰ পৰ্যন্ত পালেহি, আজি দেওবাৰৰ পৰা আজি পৰ্যন্ত আচলতে যি গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ যি ফেৰী সেৱা, সেই ফেৰী সেৱা কিন্তু ব্যাহত হৈ আছে, ফেৰী সেৱা বন্ধ হৈ আছে, যাৰ ফলত বিভিন্ন যাত্ৰী আহিছে বিভিন্ন প্ৰান্তৰ পৰা, বিভিন্ন লোকসকল আহি কিন্তু ইয়াৰ পৰা বিমুখ হৈ তেওঁলোক উভতিব লগা এক পৰিৱেশৰ সৃষ্টি হৈছে। এফালে জলস্তৰ বৃদ্ধি পাইছে আৰু আনফালে ৰিমলৰ বাবে বন্ধ কৰি থোৱা হৈছিল এই গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ফেৰী সেৱাসমূহ। আৰু যিসকল গুৱাহাটীৰ লোক আছে, সেই গুৱাহাটীৰ লোকসকল উত্তৰ গুৱাহাটীলৈ যাবলৈ বা উত্তৰ গুৱাহাটীৰ লোকসকল গুৱাহাটীলৈ অহাৰ ক্ষেত্ৰত তেওঁলোকে অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। আৰু সমান্তৰালভাৱে ক'ব লাগিব, বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন লোক আহিছে, পৰ্যটক আহিছে, উমানন্দ মন্দিৰলৈ যাবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে, কিন্তু লোকসকল আহিও তেওঁলোকো কিন্তু উভতি যাবলগা এক পৰিৱেশৰ সৃষ্টি হৈছে, কাৰণ ফেৰী বন্ধ হৈ আছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ। ব্ৰহ্মপুত্ৰৰ যিহেতু ইতিমধ্যে উল্লেখ কৰিছোঁ, ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে, আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে যিসকল কৰ্মচাৰী আছে বা ইয়াত যিসকল লোক আছে, সেই লোকসকলো কিন্তু ব্যস্ত হৈ পৰিছে, কাৰণ কাইলৈ দিনটোৰ পৰা হয়তো ফেৰী চলাচল কৰিব, ফেৰী পুনৰ বাহাল হ'ব বা ফেৰী পুনৰ যাত্ৰীসকলৰ বাবে মুকলি কৰি দিয়া হ'ব। গতিকে তাৰ প্ৰাক্ষণত ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ, সেই জলস্তৰো বৃদ্ধি পাইছে। কিন্তু ফেৰীসমূহলৈ উঠাৰ ক্ষেত্ৰত বা জাহাজসমূহলৈ উঠাৰ বাবে যি জেঠি নিৰ্মাণ থাকে বা যি জেঠি থাকে, সেই জেঠি কিন্তু বুৰ যোৱা পৰিলক্ষিত হৈছে, যাৰ ফলত পুনৰবাৰ জেঠি নিৰ্মাণ কৰাত উঠি পৰি লাগিছে এইসকল লোক। গতিকে আমি তেওঁলোকৰ ওচৰলৈ যাম, তেওঁলোকৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। জলস্তৰ বৃদ্ধি পাইছে, যাৰ ফলত জেঠিসমূহ ডুব যোৱা পৰিলক্ষিত হৈছে, ইটোৰ পিছত সিটো জেঠি নিৰ্মাণ কৰি আছে, কাইলৈৰ পৰা ফেৰী হয়তো চলাচল কৰিব নেকি? এটা সম্ভাৱনা আছে, এতিয়া ওপৰৰ পৰা যিটো অৰ্ডাৰ দিয়ে সেইটোৱে মানিব লাগিব আমি। হয় ৰিমল আহি আছে, তাৰ পিছত আমাৰ জলাপৃষ্ঠ বাঢ়ি আছে, গতিকে আমাক প্ৰশাসনে যি নিৰ্দেশনা দিয়ে সেই মানি চলিম। আৰু আমাৰ এতিয়া ঘাট বনোৱা জেগা নাই, তেনেকুৱাকৈ বালিচৰতে ৰাখিছোঁ। যদি পানী বেছি হয় কালি ঘাট চলাৰ সম্ভাৱনা নাই। নিশাৰ ভিতৰতে যিহেতু জলস্তৰ বৃদ্ধি পাইছে, সেইকাৰণে সম্ভাৱনা, যদি পানী বেছি হয় সম্ভাৱনা নাই জাহাজ চলাৰ। দেওবাৰৰ পৰা বন্ধ হৈ আছে, দেওবাৰৰ পৰা যিহেতু ফেৰীসমূহ বন্ধ হৈ আছে, ফেৰীসমূহ বন্ধ হৈ থকাৰ ফলত এইসকল লোকে ব্যস্ত হৈ পৰিব লগা হৈছে জেঠি নিৰ্মাণত, কাৰণ যদি নিশাৰ ভাগতে যদি ব্ৰহ্মপুত্ৰৰ জলস্তৰ অভাৱনীয়ভাৱে বৃদ্ধি নহয়, তেনেহ'লে কাইলৈৰ পৰা আজি ফেৰী সেৱা, সেই ফেৰী সেৱা কিন্তু পুনৰ অব্যাহত থাকিব বা ফেৰী সেৱা পুনৰ আৰম্ভ হ'ব। এই মুহূৰ্তত কেইগৰাকীমান লোক আছে, তেওঁলোকে জনাইছে বিহাৰৰ পৰা তেওঁলোক আহিছে, বিহাৰৰ পৰা তেওঁলোকে আহিছোঁ বুলি উল্লেখ কৰিছে। গতিকে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ অলপ চেষ্টা কৰিম। কাহাঁ যে আহে? बिहार से आए हैं, पूर्वी चंपारण जिला। कितने लोग आए हैं बिहार से? आठ आदमी। हाँ, कहाँ जाने वाले थे आप लोग? कामाख्या जी आए हैं और उमानंद जाने वाले थे, तो बंद है तो नहीं जा रहे हैं। मतलब कामाख्या और उमानंद दर्शन के लिए आप लोग आए थे? आए हैं। रविवार से फेरी बंद है, 27 तारीख बीत गया, 28 तारीख, आज 29 तारीख, हम लोग वापस जा रहे हैं। आज वापसी जाएंगे? वापस जाएंगे, आज घूमने लेकिन बंद है, जा रहे हैं वापस। कामाख्या दर्शन किया? कामाख्या दर्शन किया, आनंद दर्शन नहीं कर पाए। आप क्या बोलेंगे? बंद है, फेरी बंद है, फेरी बंद के वजह से उमानंद आप लोग जा नहीं सकते। कोशिश किया फिर भी नहीं हो पाया, क्या बोलना चाहेंगे आप? देखो, अफसोस हो रहा है कि अब यहाँ आए दर्शन करने, दर्शन भी नहीं हुआ, और दर्शन कर ले तो बहुत अच्छा होता, लेकिन सब बंद है तो हम लोग वापसी जा रहे हैं। जब घर से आए थे क्या सोच के आए थे कि आसाम में जो कामाख्या है, कामाख्या दर्शन करेंगे, उमानंद दर्शन करेंगे, बहुत अच्छा लगेगा और फिर खुशी खुशी हम लोग अपना घर जाएंगे, लेकिन दर्शन नहीं हुआ तो थोड़ा सा अच्छा नहीं लग रहा है। आप क्या बोलना चाहेंगे? क्या हम लोग आए थे दर्शन करने, लेकिन दर्शन नहीं हो पाया, अफसोस की बात है कि दर्शन नहीं हो पाया। आज टिकट आज है वापसी के लिए? आज है टिकट, वापसी है आज। তেওঁলোকে দেওবাৰে আচলতে গুৱাহাটী মহানগৰীত তেওঁলোকে ভৰি দিছিল। তেওঁলোকে আশা কৰিছিল যে কামাখ্যা মা দেৱী কামাখ্যাৰ লগতে উমানন্দ তেওঁলোকে পৰিদৰ্শন কৰিব, দৰ্শন কৰিব, কিন্তু তাৰপিছতো কিন্তু তেওঁলোকৰ যি আশা, সেই আশা কিন্তু আচলতে
आशा कितु पूरण नोहा परिलक्षित हल कारण फेरी बंध थाकिल फेरी बंध थकार बाबे ए सकल लोक किन्तु यार पराय विमुख होय एटा तेलुक पुनर घर लय जाबलगा एक परिबेखर सृष्टि होयसे कितु इतिमध्ये उल्लेख करिसु जे काइलय दिनतुर पुरा होयतो फेरी पुनर चलाचल हबो जदि हे निखार भितरते ब्रह्मपुत्र जलस्तर जदि पुनर बृद्धि नहय तेने होले काइलय पुरा फेरी पुनर चलाचल करिबो किन्तु जिकि नहक देवबरर पुरा आज 4 दिन पर्यंत होयसे देवबरर पुरा आज दिन धरे ब्याहत होय আছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা আৰু ফেৰী সেৱাসমূহ ব্যাহত হৈ থকাৰ ফলত এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা যাত্ৰীসকল বিমুখ হৈ তেওঁলোকে ঘৰা ঘৰি উভতিবলগা এক পৰিৱেশৰ সৃষ্টি হৈছে।